পিছত ভালকৈ লৰাই ল'ব এনেকৈ 5 মিনিট মান সময় আপুনি লৰাই ল'ব মিডিয়াম ফ্লেমত 5 মিনিট সময় এনেকৈ লৰাই ল'ব তাৰ পিছত আপুনি জুইৰ ফ্লেমটো একেবাৰে কমাই দিব তাৰ পিছত ঢাকন লগাই দিব এনেকৈ 5 মিনিট সময় ভাজি থাকোতে মাংসৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিব এয়া চাওকচোন তাৰ পিছত ঢাকন লগাই 15 মিনিট সময়ৰ কাৰণে মই লো ফ্লেমতে ভালকৈ মাংসখিনি সিজিব দিম একেবাৰে লো ফ্লেমত দিব চাওকচোন ইমান ধুনীয়াকৈ জুচি ভাব এটা আহিছে মাংসখিনিত এনেদৰে ভালদৰে লৰাই ল'ব আমি ইয়াতে মিহিকৈ কাটি লোৱা আলু কেইটুকুৰা দি দিম আৰু তাৰ পিছত পুনৰ ঢাকন লগাই সিজিব দিম এতিয়া অকণমান নিমখ দি দিম মই যেহেতু মই মেৰিনেট কৰোঁতে মাংসখিনিত মই নিমখ দিছিলোঁ সেইবাবে মই এতিয়া অকণমান কমকৈ দিছোঁ আৰু তাৰ পিছত পুনৰ ঢাকন লগাই মই 15 মিনিট সময়ৰ কাৰণে থৈ দিম লো ফ্লেমতে থম এয়া 15 মিনিটৰ পিছত মই আকৌ এবাৰ লৰাই দিছোঁ যদি এনেকৈ আপোনালোকৰ কেৰাহীত যদি লাগি ধৰে কেনেবাকৈ তেতিয়া আপোনালোকে অকণমান পানী ছটিয়াই দিব পাৰে আৰু এতিয়া মই অকণমান আদা নহৰু দি দিম খুন্দি লোৱা আগতে থৈ দিছিলোঁ মই অকণমান আদা নহৰু লগতে কেঁচা জলকীয়া দুটা দি দিছোঁ আৰু তাতে অকণমান নেমু ৰস দিম অলপ পিছত এনেকৈ 2 মিনিট মান ভজাৰ পিছতে অকণমান নেমু ৰস দি দিম এয়া চাওকচোন এতিয়া নেমু ৰস দিম এচামুচ মানৰ জোখাৰে দি দিছোঁ নেমু ৰস এতিয়া পুনৰ ভালকৈ লৰাই মই 10 মিনিট সময়ৰ কাৰণে একেবাৰে লো ফ্লেমতে ৰাখিম তাৰ পিছত আমাৰ লেমন চিকেন ৰেডি হৈ যাব এয়া চাওকচোন ইমান ধুনীয়াকৈ মাংসখিনিয়ে কালাৰ চেঞ্জ কৰিছে কালাৰটোও ধুনীয়া হৈছে লগতে আলুবিলাকো সিজি গৈছে আৰু মাংসটোও ভালকৈ সিজিছে আৰু মাংসৰ পৰা তেল ওলাইছে চাওকচোন এয়া একেবাৰে অকণমানো তেল ব্যৱহাৰ নকৰাকৈ বনোৱা এই মাংসখিনি চাওকচোন এবাৰ তেল ব্যৱহাৰ কৰি বনালে যেনেকুৱা হয় তেনেকুৱাই লাগিছে মাংসৰ পৰা তেলো ওলাইছে ইমান ধুনীয়াকৈ সকলোবিলাক সিজি গৈছে কালাৰো ধুনীয়া হৈছে এয়া মোৰ এই আজিৰ লেমন চিকেনৰ ৰেচিপিটো তৈয়াৰ হৈ গৈছে আৰু সঁচাকৈ কৈছোঁ খাবলৈ বহুত বেছি টেষ্টি হয় আৰু মই আজিলৈকে যাক বনাই খুৱাইছোঁ সকলোৱে ভাল পায় সকলোৱে কয় পুনৰবাৰ বনাবলৈ সেইবাবে ভাবিলোঁ মই আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এই ৰেচিপিটো আপোনালোকেও বনাই খাই চাবচোন একেবাৰে তেল ব্যৱহাৰ নকৰাকৈ বনাইছিলোঁ কেনেকুৱা হয় মোক প্লিজ জনাব কমেণ্ট কৰি আৰু যদি মোৰ এই আজিৰ ৰেচিপিটো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে আহিব লগা মোৰ নতুন ভিডিঅ'সমূহ পাই থাকে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক জনাইছোঁ বহুত বহুত ধন্যবাদ